নাই নাই তোমাৰ স্বাস্থ্য ভালে থাকিবৰ কাৰণে ৰাতিপুৱা অকণমান খোজ কাঢ়িব লাগিব। দেৰিলৈকে হৈ থাকিব নালাগে নহয়। তাৰপিছত আকৌ শুবা, খাই বৈ। হ'ব দিয়ক, মই মৰ্ণিং ৱাকত ড্ৰেছযোৰ পিন্ধি লৈছো ৰ'ব। ঠিক আছে, মই আগফালে ৰৈছো, তুমি আহা সোনকালে। উঠিবলৈ মন যোৱা নাই, উপায় নাই আৰু, যাওঁ। গুড মৰ্ণিং ভনা বাইদেউ, গুড মৰ্ণিং। আপুনি কিন্তু কিছু সজাগ দেই। হয় বাৰু, মই অলপ সজাগ, যি টি বস্তু নাখাওঁ নহয় আৰু সদায় কচৰত কৰোঁ। ভালেই আকৌ, বয়সত মানুহে এইবিলাক কৰিবই লাগে, নহ'লে মানে সোনকালে বুঢ়ী হয়। মই পুতলিকো মৰ্ণিং ৱাকত লৈ যাওঁ বুলি ভাবিছো, বৰ ভাল কথা, লৈ যোৱা লৈ যোৱা। গুড মৰ্ণিং মা। গুড মৰ্ণিং পুতলি, ভালকে যাবা দেই, বেছি দৰা ধপৰা কৰিব নালাগে। অঁ মা, হ'ব, মালতী বাইদেউ আছে নহয়, চিন্তা কৰিব নালাগে। আহা, ভাবিলে আচৰিত লাগে আকৌ, সময়বোৰ ইমান সোনকালে গৈছে। হৌ, সিদিনাখন বিয়া পাতি অহা মনত আছে, সেই এতিয়া আইতা হ'বলৈ ওলাইছো। দিনবোৰ পটককে যায়, সেইকাৰণে চব বস্তু মই গোটাই থৈছো। ৱাকাৰখন কম দামতে পালো, লৈ ললো। এইটো বেগত বেবীৰ কাৰণে কাপোৰ কানি যি য'ত লাগে সেইখিনি লাহে লাহে ভৰাবলৈ আৰম্ভ কৰিছোৱে। নেজানো আৰু ভাল বাপেক হ'ব পাৰিম নে নাই, নিজেই কিবা সৰু হৈ থকা নিচিনা লাগিছে। কাইলৈ পৰহিলৈ বাপুকি হ'ম, এতিয়া অকণমান নিজকে আৰু ৰেছপনচিবল বনাইছোঁ। নৰ্মেল বেবী জন্ম হ'লেতো ইমান পইচা নালাগে বাৰু, যদি চিজাৰিন কৰাব লগা হয় পইচাটো বহুত লাগিব। মই বাৰু অভাৰ টাইম কৰি পেলাই এদিন পইচা অলপ গোটাইছোঁ, কিমান গোট খাইগৈ এথন। বস্তু সামৰিছোঁ, আকৌজনী ডেলিভাৰী সময়ত লাগিব নহয় কিবা কিবি কাপোৰ কানি, সেইবোৰ ভৰাই থৈছোঁ আৰু বেবীৰ কাৰণেই কিবা বজাৰো কৰিলোঁ। ৰবা, পইচা পাতি অলপ গোটাইছো, সেইখিনিও তোমাৰ হাততে জমা দিওঁ। হ'ব তেন্তে, মাকে দি দিম খাবলৈ। এইখিনি এফালে নিওঁ, মাৰ ঘৰলৈ, তহঁতৰ মাৰ ঘৰ।
কোৱা বাৰু? মোৰ ঘৰৰ মানুহখিনি আপোনাক কি কৈছে? একোটো কোৱা নাই, কলে কল দিলে ঘৰ পুখুৰীত মাছে তৰা যোগান ধৰগে সেইকাৰণেহে কৈছো। এটা কথা, এইখিনি মই মোৰ ঘৰত দিবলৈ গোটোৱা নাই, ভন বাইদেউৰ ঘৰলৈ যাওঁ খবৰ এটা ল'বলৈ, সেইকাৰণে লৈ যাওঁ। ভনৰ ঘৰত আকৌ খবৰ ল'বলগীয়া কি হ'ল? ভাল খবৰ এটা আছে, ক'বলেই ভয়, মোক আকৌ কথা শুনাব। এই হেৰি, ভন বাইদেউৰ বোৱাৰীয়েক যে পুতলি, তাই কেঁচুৱা হ'বলগীয়া হৈছে, সেইকাৰণে মই ঘৰুৱা বস্তুকেইটা থাকোঁতেই মানে দি পেলাই খবৰ এটা লওঁগৈ বুলি ভাবিছোঁ, যাব নেকি? কাৰোবাৰ কিবা এটা হ'লেই হ'ল, ভাল বেয়া চব মোৰ লগতে আনি আনি যাব, মোৰ কেলে এনেকুৱা হোৱা নাই, মোৰ কেলে এনেকুৱা হৈছে, শান্তি নাইকিয়া কৰিছে আৰু দেই। ভগৱানে যেতিয়া দিয়ে তেতিয়াহে হ'ব আৰু, আপুনি মই আলচি থাকি লাভ নাই নহয়, আৰু চবৰে কিবা এটা সময় থাকেতো, সিহঁতৰ কিবা এটা মিলিছে হৈছে আৰু, এতিয়া মই কি কৰিম বাৰু? একো ক'বই নোৱাৰো মানে মই, যাবনে কি মোৰ লগত? হ'ব, মই বেটেৰী এখনক ফোন কৰি দিওঁ, ৰ'ব মোনা এটা আনি এইখিনি ভৰাই লওঁ, আপুনি কাপোৰ চাপোৰ সলাই যদি জগ সলাই লওকগে। জগ জগ, অকণমান সৰহকৈ দিব, তেতিয়া কিজানি মাথাটো ঠাণ্ডা হয়। Oh, my God.